মুকলিত হজ কৰা মানে আমি হজটো নিজে খোৱা, বুঝিলা? কৰা মানেই খোৱা, এইটো বিভিন্ন ৰাস্তা, ঠিক আছে? গৰু যেনেকুৱা তোমাৰ ৰঙা কাপোৰ দেখিলে এট্ৰেক্ট হয় নে নাই, খুন্দিয়াব খোজে নে নাই, শিঙিয়াব খোজে নে নাই, সেনেকুৱা অৱস্থাত মাটি কিন্তু আহি তোমাৰ খানাত ধৰিব। আৰু এইটো আমাৰ ইয়াত অকল পৃথিৱীৰ যিকোনো জেগাত যোৱা এইটো বস্তু আছে। সেইকাৰণে আজি তোমালোকক আমি লৈ পেলাই এই প্ৰগ্ৰামটো কৰি আছোঁ, কাৰণ হ'ল তোমালোকক আমি সজাগতা দিছোঁ, যি এই সজাগতাটা তোমালোকে চবেই নিজৰ নিজৰ ঘৰত চবৰ লগত হেৰি কৰিবা, অলপমান শ্বেয়াৰ কৰিবা। আৰু সেইকাৰণে আমি আজি এই প্ৰগ্ৰামটো ষ্টাৰ্ট কৰিম, আমাৰ এণ্ডিং আৰু ষ্টাৰ্টিং। আৰু ৰাস্তাত মাজত কোনো লোকে কোনো হুলস্থুল নকৰিবা। আমাৰ এটা পৰ্টেল আছে, ইউনিচেফৰ পৰ্টেল, তাতে গৈ ফটোবিলাক আমি ফিট কৰোঁ। মই নাজানো, হয় ৰাখিছোঁ তোমালোকে, আমি মই নাই হ'ব। স্বচ্ছতা ৰাণৰ ওপৰত আমি এটা আজি শপত গ্ৰহণ কৰিম, হা? চবে ক'ব লাগিব শপত, এনেকৈ ধৰা চবে পাছফালে শুনা নাপালে তুমি শুনা দিয়া। আজি আজি ইয়াত উপস্থিত থকা সকলোৱে শপত গ্ৰহণ কৰোঁ যে আমি আমাৰ গাঁওখন সকলো সময়তে মুকলিত শৌচ কৰা তথা কেঁচা শৌচাগাৰত ব্যৱহাৰ মুক্ত কৰি ৰাখিবলৈ সচেষ্ট হওক। আমি সকলোৱে প্ৰকৃত অনাময় অভ্যাস তথা স্বাস্থ্যবিধান বিধিসমূহ মানি চলি আমাৰ গাঁওখনক এক পৰিষ্কাৰ পৰিচ্ছন্নতা পৰিৱেশ সদা বিৰাজ কৰিবলৈ যত্নপৰ হওক। আমাৰ ঘৰ ঘৰ তথা চুবুৰীটোৰ পৰিষ্কাৰ পৰিচ্ছন্নতা নিশ্চিত কৰিবলৈ প্ৰত্যেক বছৰে অতি বহুত কামত বাবু আছে আছে পড়ে আছে স্লোগানটা দিখে দিখে বলো, স্লোগান আছে না দেওয়া? পরিষ্কার পরিচ্ছন্ন সুস্থ থাকিব।